ধূপধৰাৰ পৰা ছয় গাঁৱলৈকে ৰেল লাইন ডাবুলীকৰণ অৰ্থাৎ দ্বৈত ৰেলপথ নিৰ্মাণৰ এশ ছিয়ত্তৰ কিলোমিটাৰ ভাৰতীয় ৰেলৱে ইতিমধ্যে সমাপ্ত কৰিছে দ্ৰুতগতিত দ্বৈত ৰেলৱেকৰণৰ কাম আগবাঢ়িছে আৰু সেই আঠশ সাতশ সাত কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা চৌত্ৰিছ কিলোমিটাৰ ৰেল লাইনো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শুভ উদ্বোধন কৰিব নিউ বঙাইগাঁৱৰ পৰা সৰভোগ ষ্টেচনলৈকেও সেইধৰণে ডাব্লিং প্ৰজেক্টৰ ছয়ত্ৰিছ কিলোমিটাৰ ৰেল লাইন প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শুভ উদ্বোধন কৰিব ইয়াৰ বাবেও ভাৰতীয় ৰেলৱে পাঁচশ একৈছ কোটি টকা ব্যয় কৰিছে আমি যদি গোটেইখিনি চাবলৈ যাওঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰায় ওঠৰ হাজাৰ কোটি টকাৰ প্ৰকল্প শুভ উদ্বোধন অথবা আধাৰশিলা স্থাপন কৰিব এই গোটেই প্ৰকল্পটোত এটা কাৰণেই গোটেই মেলেং মেটেলিৰ খেলপথাৰখন এটা ঐতিহাসিক ঘটনাৰ সাক্ষী হ'ব যে যেতিয়া বাৰাউনীত ৰিফাইনেৰী পতা হৈছিল সমগ্ৰ অসমতে এক ব্যাপক আন্দোলনৰ সৃষ্টি হৈছিল যে অসমৰ তেল লৈ গৈ বাৰাউনীত শোধন কৰা হ'ব গেছ লৈ গৈ আন ৰাজ্যত প্ৰচেছ কৰা হ'ব আমি সেই ইতিহাসক সলনি হোৱাৰ এক সোণালী খন সিদিনাখন মেলেং মেতেলি খেলপথাৰত বা মেলেং মেটেলী মেলেং মেতেলী পথাৰত আমি দেখিবলৈ পাম দ্বৈত ৰেলপথ অসমৰ ৰাইজৰ বহুদিনীয়া দাবী আছিল সেই দাবীও আজি পূৰণ হোৱা আমি দেখা পাইছোঁ আৰু আমাৰ প্ৰজন্মই এনে শুভ পৰিক্ৰমা দেখাৰ বাবে দেখাৰ সৌভাগ্য হৈছে ধূপধৰাৰ পৰা ছয় গাঁৱলৈকে ৰেল লাইন ডুলীকৰণ অৰ্থাৎ দ্বৈত ৰেলপথ নিৰ্মাণৰ এশ ছিয়ত্তৰ কিলোমিটাৰ ভাৰতীয় ৰেলৱে ইতিমধ্যে সমাপ্ত কৰিছে দ্ৰুতগতিত দ্বৈত ৰেলৱেকৰণৰ কাম আগবাঢ়িছে আৰু সেই আঠশ সাতশ সাত কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা চৌত্ৰিছ কিলোমিটাৰ ৰেল লাইনো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শুভ উদ্বোধন কৰিব নিউ বঙাইগাঁৱৰ পৰা সৰভোগ ষ্টেচনলৈকেও সেইধৰণে ডাব্লিং প্ৰজেক্টৰ ছয়ত্ৰিছ কিলোমিটাৰ ৰেল লাইন প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শুভ উদ্বোধন কৰিব ইয়াৰ বাবেও ভাৰতীয় ৰেলৱে পাঁচশ একৈছ কোটি টকা ব্যয় কৰিছে আমি যদি গোটেইখিনি চাবলৈ যাওঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰায় ওঠৰ হাজাৰ কোটি টকাৰ প্ৰকল্প শুভ উদ্বোধন অথবা আধাৰশিলা স্থাপন কৰিব এই গোটেই প্ৰকল্পটোত এটা কাৰণেই গোটেই মেলেং মেটেলিৰ খেলপথাৰখন এটা ঐতিহাসিক ঘটনাৰ সাক্ষী হ'ব যে যেতিয়া বাৰাউনীত ৰিফাইনেৰী পতা হৈছিল সমগ্ৰ অসমতে এক ব্যাপক আন্দোলনৰ সৃষ্টি হৈছিল যে অসমৰ তেল লৈ গৈ বাৰাউনীত শোধন কৰা হ'ব গেছ লৈ গৈ আন ৰাজ্যত প্ৰচেছ কৰা হ'ব আমি সেই ইতিহাসক সলনি হোৱাৰ এক সোণালী খন সিদিনাখন মেলেং মেতেলি খেলপথাৰত বা মেলেং মেটেলী মেলেং মেতেলী পথাৰত আমি দেখিবলৈ পাম দ্বৈত ৰেলপথ অসমৰ ৰাইজৰ বহুদিনীয়া দাবী আছিল সেই দাবীও আজি পূৰণ হোৱা আমি দেখা পাইছোঁ আৰু আমাৰ প্ৰজন্মই এনে শুভ পৰিক্ৰমা দেখাৰ বাবে দেখাৰ সৌভাগ্য হৈছে